হ্যালো বন্ধুকল, আজি আমি জানিম গুড স্টুডেন্টস মানে ভাল ছাত্রর ছয়টা হ্যাবিটসর বিষয়ে। সো লেটস বিগিন। নাম্বার ওয়ান হয়েছে ডিসিপ্লিন। এজন ভাল ছাত্রই সদায় ডিসিপ্লিন হয়ে কামবুর করে। ডিসিপ্লিন ইয়ানি অনুশাসন, মানে বহুতে সময়মতে কামবুর করাকে বুঝে, কিন্তু আসলতে এই কথা কোয়া নাই। এজন ভাল স্টুডেন্টে যেতিয়া যি কাম করিম বুলি লয়, তেতিয়া যেতিয়ালৈকে তেওঁ সেই কামটো নকৰে তেতিয়ালৈকে তেওঁ নেৰে। এইটোৱে হৈছে গুড ষ্টুডেণ্টৰ পৰিচয়, যি কি নহওক তেওঁ কৰিবই কৰিব। নাম্বাৰ টু, লেজি য়ানি এলেহুৱা। এজন ভাল ষ্টুডেণ্ট সদায় এলেহুৱা হয়। এলেহুৱা মানে এনেকুৱা ধৰণৰ এলেহুৱাৰ বিষয়ে কোৱা নাই যিকেইজনে অকল খাই বৈ শুই দিনবোৰ কটায়। এলেহুৱা মানে তেওঁলোকে বেছিভাগ সময় ফিজিকেলি কাম কৰিব নিবিচাৰে। এজন ভাল ষ্টুডেণ্ট সদায় এটা হার্ড কামক মগজু খটাই ইজি করব বিচাৰে। গতিকে সকলোতকৈ হার্ড কাম লেজি লোকসকলক দিয়া হয় যাতে কামবোৰ সোনকালে হ'ব। গতিকে লেজি লোকসকলে যিকোনো কামক ইজি কৰি সোনকালে কৰিব পাৰে। গতিকে এইটো ভাল ষ্টুডেণ্টৰ এটা হেবিটছ হয়। যদি বিশ্বাস কৰা নাই তেনেহ'লে আপুনি এজন ভাল ষ্টুডেণ্টক লক্ষ্য কৰি চাবচোন। নাম্বাৰ থ্ৰী, হেলদি। এজন ভাল ষ্টুডেণ্টে সদায় হেলদি থাকি ভাল পায়। তেওঁলোকে বেমাৰ হৈ বিচনাত পৰি থকাটো ভাল নাপায়। গতিকে যেতিয়াই তেওঁলোকে সময় পায় স্বাস্থ্যৰ ওপৰত কাম কৰে, মানে শাৰীৰিক পৰিশ্ৰম কৰে, জিম কৰে, ৰানিং কৰে, ক্ৰিকেট, ফুটবল ইত্যাদি খেলবিলাক খেলে যাতে তেওঁলোকে শাৰীৰিকভাৱে সুস্থ থাকিব পাৰে। নাম্বাৰ ফ'ৰ, বুকছ ৰিডিং। এজন ভাল ষ্টুডেণ্টে সদায় নতুন নতুন বস্তুৰ বিষয়ে জানিবলৈ চেষ্টা কৰে। সেয়ে বিভিন্ন ধৰণৰ কিতাপ পঢ়ে যাতে তেওঁলোকে নিজক ইম্প্ৰুভ কৰিব পাৰে, কাৰণ তেওঁলোকে জানে জ্ঞানেই সকলো, জ্ঞানৰ দ্বাৰাই সফলতা অৰ্জন কৰিব পাৰি, টান কামক সহজ কৰিব পাৰি। গতিকে যিমান পাৰে নিজৰ পাঠ্যপুথিৰ বাহিৰে জেনেৰেল নলেজ কিতাপবোৰ পঢ়িব বিচাৰে। নাম্বাৰ ফাইভ, ট্ৰেভেল। এজন ভাল ছাত্ৰই সদায় নতুন ঠাই ভ্ৰমণ কৰি ভাল পায়। নতুন নতুন ঠাইত গৈ নতুন বস্তুৰ বিষয়ে জানিব বিচাৰে, নতুন নতুন মানুহৰ লগত লগ কৰি কথা পাতি বন্ধুত্ব কৰি ভাল পায়। গতিকে এই হেবিটে তেওঁক সাধাৰণ ছাত্ৰৰ পৰা ভাল ছাত্ৰলৈ পৰিৱৰ্তন কৰে। গতিকে এজন ভাল ছাত্ৰই ভ্ৰমণ কৰি ভাল পায়। নাম্বাৰ ছিক্স, ৰেচপেক্ট। এজন ভাল ষ্টুডেণ্টে সদায় সকলো মানুহকে সন্মান কৰে, লাগিলে তেওঁ সৰুৱে হওক বা ডাঙৰে হওক, সকলোকে সমান চকুৰে চায়, সকলোৰে কথা গুৰুত্ব সহকাৰে শুনে আৰু তেওঁ কি কৈছে বুজিবলৈ চেষ্টা কৰে। গতিকে এই হেবিটছে তেওঁক সফলতাৰ দিশত এখোজ আগুৱাই লৈ যায়। এই ভিডিঅ'ত আমি গুড ষ্টুডেণ্টৰ, ভাল ছাত্ৰৰ ছয়টা হেবিটছৰ বিষয়ে কথা পাতিলোঁ। আৰু বহুতো হেবিটছ আছে, কিন্তু এই হেবিটছবিলাক এই ভিডিঅ'ত কভাৰ কৰিব নোৱাৰিলোঁ। গতিকে নেক্সট টাইম নেক্সট ভিডিঅ'ত কভাৰ কৰাৰ চেষ্টা কৰিম। গতিকে তেতিয়ালৈকে আপুনি মোৰ চেনেলত নতুন আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি যাব আৰু লগতে বেল আইকনটো দবাই দিব যাতে মোৰ প্ৰথম ন'টিফিকেশ্যন আপোনাৰ তাত যাব। থেংক ইউ ছ' মাছ।